আমি নিজৰ মাজত বিভাজন হ'বলৈ নিদিওঁ, আমি অসমৰ ভিতৰত অসমীয়া সংস্কৃতি আমি জীয়াই ৰাখিবলৈ বিচাৰোঁ আৰু শলাগ ল'বলৈ বিচাৰিছোঁ ৰাহুলগান্ধী ডাঙৰীয়াই। তেওঁলোকে কৈছে কি অসমৰ ভিতৰত অসমীয়া সংস্কৃতি চলিব, নাগপুৰত আৰ এছ এছৰ সংস্কৃতি নচলিব। অসমৰ ভিতৰত শংকৰদেৱৰ, আমাৰ আজান পীৰৰ, আমাৰ লাচিত বৰফুকনৰ আদৰ্শ জড়িত এটা অসমীয়া সমাজ আমি আমি সৃষ্টি কৰিম। আমি নাগপুৰ আৰ এছ এছ মোহন ভাগৱত অমিত শ্বাহ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমি অসমীয়া হ'বলৈ নিদিওঁ। তেওঁলোকৰ যি বিচাৰে আমিতো হ'বলৈ নিদিওঁ। আজি স্বৰ্গীয় ৰাইজ, সেইকাৰণে আজি আমাৰ দায়িত্ব যথেষ্ট হ'লো। কিয়? কি আজিও বৰ্তমানৰ বিজেপি চৰকাৰ অসমৰ ৰাইজৰ কথা শুনিবলৈ বিচৰা নাই। তেওঁলোকে আজি অসমৰ ৰাইজৰ বিভিন্ন ধৰণৰ প্ৰলোভন দিবলৈ বিচাৰিছে, বিভিন্ন ধৰণৰ তো দিবলৈ বিচাৰিছে। কাৰোবাৰ ঘৰত পইচা দিব, কাৰোবাৰ হেপিক পেঞ্চন দিব, কাৰোবাৰ কাৰণে কিবা এটা দিব। কিন্তু শ্ৰদ্ধেয় ৰাইজ, আপোনালোকে বুজিব লাগে যে আজি এই 2000 টকাৰ কাৰণে বৰ্তমান আমাৰ ভৱিষ্যত ল'ৰা ছোৱালী চাকৰি যে যাব, তাৰ কাৰণে আপোনালোকে এই টকা লৈ আপোনালোকৰ ল'ৰা ছোৱালীৰ লগত অন্যায় কৰিব নোৱাৰে। আপোনালোকে শিল্পীসকলে গম পাই গৈছে কি আজি যে তেওঁলোকে কিবা এটা সুবিধা ল'লে, আগন্তুক দিনত অসমীয়া ৰাইজে কেতিয়াও তেওঁলোকক কেতিয়া ক্ষমা নকৰে, তাৰ বাবে আজি তেওঁলোকৰ এই সৰু সুৰা এই প্ৰলোভন আজি তেওঁলোকৰ কাৰণে একো মানে নাই। সেইকাৰণে শ্ৰদ্ধেয় ৰাইজ, এই সময় আমাৰ সকলো একজুট হৈ থকা সময়। আজি মই সকলোকে স্বাগতম জনাইছোঁ। মোক কংগ্ৰেছ দলক ভাল পোৱা মানুহসকলক মই স্বাগতম জনাইছোঁ। মোক কংগ্ৰেছ দলক বেয়া পোৱা মানুহসকলকো মই স্বাগতম জনাইছোঁ। সকলোৱে আহক, ৰাজনীতি ভাল পোৱা বা ৰাজনীতি বেয়া পোৱা, মোৰ দলৰ হোৱা বা অন্য কিয় ৰাজনৈতিক দলৰ হোৱা, এই সময়ত আমি সকলোৱে ৰাজনীতিৰ পৰা ওপৰত গৈ নিজৰ অসমীয়া আয়ৰ সংৰক্ষণৰ কাৰণে আমাক একজুট হ'ব লাগিব, আমাক একজুট হ'ব লাগিব। তেতিয়াই হ'লে আমাৰ ভক্তি বৃদ্ধি হ'ব। সেইকাৰণে স্বৰ্গীয় ৰাইজ আহক, মই সকলোকে স্বাগতম জনাইছোঁ।